নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 9 জুনৰ ইয়াতে এডিটোৰিয়েল কেটাৰ সোৰ্সেস দিয়া আছে এডিটোৰিয়েল এনালাইসিস বোৰ আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় আৰু 24/7 লাইব্ৰেৰী ফেচিলিটি আছে গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথমতে আছে দুটা সৰু সৰু আৰ্টিকল এটা আছে কষ্ট বেনিফিটছ ইন লং ৰান আৰু মাছ এণ্ড নিডেড ইন এনাৰ্জি মিক্স প্ৰথম আৰ্টিকলটোত মেনশন কৰিছে অথৰগৰাকীয়ে যে ক্ৰিটিকসকলে কেতিয়াবা আৰ্গিউ কৰে যে যি স্মল মডিউলাৰ ৰিয়েক্টৰ্ছ আছে আৰু মাইক্ৰ ৰিয়েক্টৰ্ছ বিলাক ইকনমিকেলি আনভাইবল হয় কম্পেয়াৰ যদি কৰা যায় ৰিনিউৱেবল এনাৰ্জি লাইক সোলাৰ পাৱাৰৰ লগত কিয়নো তেওঁলোকে অফেন চাইট কৰে যি কেনসেল প্ৰজেক্ট হৈছে নো স্কেল ইন ইউএছএল আৰু লো সোলাৰ টাৰিফ ইন ইণ্ডিয়া এজ এ প্ৰুফ কিন্তু অথৰগৰাকীয়ে আৰ্গু কৰিছে যে কম্পেয়াৰ যদি তেওঁলোকক পিয়ৰলি এই স্মল মডিউলাৰ ৰিয়েক্টৰ আৰু মাইক্ৰ ৰিয়েক্টৰ পিয়ৰলি কিহৰ ওপৰত কৰে লেভেলাইজ কষ্ট অফ এনাৰ্জি LCOE ওপৰত যদি কৰে ইয়াতো আছে লেভেলাইজ কষ্ট অফ এনাৰ্জি যিহেতু প্ৰত্যেকটো আৰ্টিকলৰ পিছতে আমি কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ ফলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটো কওঁ এতিয়া স্মল মডিউলাৰ ৰিয়েক্টৰ আৰু মাইক্ৰ মডিউলাৰ ৰিয়েক্টৰ মানে কি হয় এডভান্স কমাৰ্চিয়েল নিউক্লিয়াৰ ৰিয়েক্টৰ হয় য'ত নেকি উইথ এ পাৱাৰ জেনেৰেশ্যন কেপাচিটি কিহলৈকে থাকে 300 মেগাৱাটলৈকে থাকে পাৰ মডিউলত যেতিয়া MMR মাইক্ৰ মডিউলাৰ ৰিয়েক্টৰ্ছ জেনেৰেলি প্ৰডিউচ কৰে আণ্ডাৰ 10 MWE levelized cost of energy is a standardized economic metric representing average net present cost of electricity generation for a generating plant over its financial lifetime এতিয়া ইয়াতে অথৰগৰাকী আৰ্গিউ কৰিছে যে কম্পেয়াৰ যদি স্মল মডিউলাৰ ৰিয়েক্টৰ SMR আৰু মাইক্ৰ ৰিয়েক্টৰছক কৰা যায় কমপ্লিটলি কিহৰ ওপৰত লেভেলাইজ কষ্ট অফ এনাৰ্জি ওপৰত ষ্টেণ্ডাৰ্ড কষ্ট পাৰ কিলোৱাট আৱাৰ ফাণ্ডামেণ্টেলি ফ্লড হয় বুলি কৈছে এ বেটাৰী এনালগিৰ কথা ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে এক্সপ্লেইন কৰিছে যে কিয় অনলি কষ্টটো যদি আমি চাওঁ তেতিয়া সেইটো মিছলিডিং হৈ যায় কাৰণ এ বেটাৰী কষ্ট ৰাফলি 11,000 পাৰ কিলোৱাট হুইচ ইজ ভাষ্টলি বেছিকৈ এক্সপেঞ্চিভ হয় দেন গ্ৰীড ইলেক্ট্ৰিচিটি ইয়াত এতিয়া তথাপিতো বিলিয়নছ আৰ চল্ড হয় এভৰি ইয়েৰ বিকজ এইটোৱে কি প্ৰভাইড কৰে ভেলিউ প্ৰভাইড কৰে ডেলিভাৰ কৰে ৰাইট এনাৰ্জি এট দ্য ৰাইট প্লেচ ৰাইট টাইমত আৰু পাৰফেক্ট ৰিলাইবিলিটিৰ লগত চিমিলাৰলি নিউক্লিয়াৰ এনাৰ্জিয়ে কি প্ৰভাইড কৰে স্পেচিফিক ভেলিউজ যিটো নেকি সোলাৰ পাৱাৰে প্ৰভাইড কৰিব নোৱাৰে যদিও সোলাৰ পাৱাৰ কি হয় চিপ হয় এতিয়া ট্ৰেডিশনেল কষ্ট এনালাইচিছ ইগনোৰ যদি আমি চাওঁ তেন্তে যেতিয়া লোকসকলে কি কৰে ইয়াত কম্পেয়াৰ কৰে বা ক্ৰিটিকসকলে কম্পেয়াৰ কৰে সোলাৰক নিউক্লিয়াৰ লগত ইউজুৱেলি অমিট কৰে তিনিটা মেচিভ ফেক্টৰ্ছ বুলি কৈছে ইয়াতে কেপাচিটি ভেলিউ প্ৰিমিয়ামৰ কথা কৈছে গ্ৰীড অপাৰেটৰ্ছ বিলাকে কি হয় তেওঁলোকে পে কৰিব বিচাৰে মোৰ ফৰ ফাৰ্ম পাৱাৰ যিটো নেকি এভেইলেবল হয় 24/7 অন ডিমাণ্ড ৰেডাৰ দেন সোলাৰে কিয়নো যেতিয়া ছান শ্বাইনছ হয় সেইটো টাইমতহে কি কৰিব পাৰে অনলি ৱৰ্কছ কৰে চিষ্টেম ইণ্টিগ্ৰেশ্যন কষ্ট এটা আছে এজ more renewable energy enters কৰে গ্ৰিডত বিলিয়নছ কিহৰ ওপৰত স্পেণ্ড কৰিব লগা হয় মেচিভ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাওঁতে এনাৰ্জি ষ্ট'ৰেজ কৰোঁতে বেটাৰীত আৰু ট্ৰান্সমিশ্যন লাইনছৰ কাৰণে কিপ দ্য গ্ৰিড ষ্টেবল ডিউৰিং নন সোলাৰ আৱাৰ্ছ এতিয়া প্ৰচেছ হিট ছাবষ্টিটিউশ্যন SMR প্ৰডিউচ কৰিব পাৰে হাই টেম্পাৰেচাৰ ইণ্ডাষ্ট্ৰিয়েল হিট এটা এইটো ক্ৰুচিয়েল হয় ফেক্টৰীজ কাৰণে আৰু কেমিকেল প্লাণ্টছৰ কাৰণে something renewable technology cannot currently do at scale বুলি ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে আৰু লগতে তেওঁ ইণ্ডিয়াৰ বৰ্তমান প্ৰগ্ৰেছৰ কথা কৈছে যে ইণ্ডিয়াৰ ছাকচেছ আৰু প্লানছত যদি চাওঁ ছাকচেছফুলি ইণ্ডিয়া এচিভ কৰিছে criticality at the 500 MWA prototype first breeder reactor কালপাক্কাম বাজেট 25-26ত এলোকেট কৰা দেখা গৈছে 20,000 কৰোৰ টকা কিয় টাৰ্গেট কৰিছে 5টা ইণ্ডিজেনাছ SMR বাই 2030 কিন্তু কাৰেণ্ট চেলেঞ্জ আছে বুলি অথৰগৰাকীয়ে কৈছে ফিউৱেল ছাপ্লাইৰ কাৰণে আৰু আউটডেটেড ৰেগুলেশ্যনৰ কাৰণে এতিয়া দ্বিতীয়টো আৰ্টিকলত বিশেষকৈ
মেনশ্যন কৰিছে 18 গৰাকীয়ে যে past 10 yearsৰ পৰা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই হেভিলি ফ'কাছ কিহৰ ওপৰত কৰি আছে ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত যেনেকৈ সোলাৰ উইণ্ড হাইড্ৰ ইলেক্ট্ৰিক ভেহিকলৰ ওপৰত কিহৰ কাৰণে ৰিডিউচ কৰিবৰ কাৰণে অইলৰ ওপৰত ডিপেণ্ডেঞ্চিটো কিন্তু যি ৰিচেণ্ট জিঅ'পলিটিকেল টেনশ্যন হৈছে গালফত এই থ্ৰেটেন কৰিছে ইণ্ডিয়া ক্ৰুড অইল আৰু LPG supply গতিকে এনাৰ্জি চিকিউৰিটি এনচিয়ৰ কৰিবৰ কাৰণে আৰু ষ্টেবল কণ্টিনিউৱাছ ছাপ্লাই অফ ইলেক্ট্ৰিচিটিৰ কাৰণে ইণ্ডিয়া এগ্ৰেছিভলি কি এক্সপাণ্ড কৰিব লাগে নিউক্লিয়াৰ এনাৰ্জি কেপাচিটি এক্সপাণ্ড কৰিব লাগে ইয়াতে 18 গৰাকীয়ে উল্লেখ কৰিছে যে মেজৰ পিলাৰ্ছৰ কথা ইণ্ডিয়াৰ কাৰেণ্ট নিউক্লিয়াৰ ষ্ট্ৰেটেজিৰ আৰ্টিকেলটোত হাইলাইট কৰিছে তিনিটা ক্ৰিটিকেল পিলাৰ্ছ প্ৰথমতে হৈছে দা 3 ষ্টেজ নিউক্লিয়াৰ প্ৰগ্ৰেম অফ থৰিয়াম ফ'কাছ চেলেঞ্জটো কি হয় ইণ্ডিয়াৰ বহুত লিমিটেড নেচাৰেল ৰিজাৰ্ভ আছে ইউৰেনিয়ামৰ কিন্তু বহুত ৱৰ্ল্ডৰ আটাইতকৈ লাৰ্জেষ্ট ডিপজিট কিহৰ আছে থৰিয়ামৰ যিহেতু ক'ত পোৱা যায় কোষ্টেল মনাজাইট চেণ্টছ পোৱা যায় কেৰেলা তামিলনাডু অন্ধ্ৰপ্ৰদেশ ওড়িশাত সলিউশ্যনটো হৈছে ইণ্ডিয়াৰ 3 ষ্টেজ নিউক্লিয়াৰ প্ৰগ্ৰেম অৰিজিনেলি কোনে এনভিজন কৰিছিল বাই ডক্টৰ হোমী জাহাংগীৰ বাবা ডিজাইন কৰা হৈছিল ইভেঞ্চুৱেলি থৰিয়ামক ইউটিলাইজ কৰিবৰ কাৰণে এতিয়া ব্ৰেক থ্ৰুটো কি হয় মেজৰ মাইলষ্টনটো হৈছে যে এচিভ কৰিছে ইণ্ডিয়াই যিটো প্ৰট'টাইপ ফাৰ্ষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ কালপাক্কামত এটেণ্ড কৰিছে ক্ৰিটিকেলিটি এইটোৱে 500 MW reactor officially transition কৰিব India into second stage of its 3 stage program. In this stage of thorium will eventually converted into a usable fissile materials to power the third stage. এতিয়া ইন্ট্ৰডাকশ্যন অফ স্মল মডিউলাৰ ৰিয়েক্টৰ্ছৰ কথাটো ইয়াতে 18 গৰাকীয়ে মেনশ্যন কৰিছে জাষ্ট বিল্ডিং মেচিভ ট্ৰেডিশ্যনেল নিউক্লিয়াৰ প্লান্টছতকৈ ইণ্ডিয়াই ডেভেলপ কৰিছে স্মল নিউক্লিয়াৰ ৰিয়েক্টৰ্ছ স্মল নিউক্লিয়াৰ ৰিয়েক্টৰ্ছ স্মলাৰ ৰিয়েক্টৰ্ছ মেনুফেকচাৰ্ড ইন কণ্ট্ৰল ফেক্টৰী ছেটিং কুইকলি এছেম্বল অন চাইট গতিকে মেটাৰ কিয় কৰে ডিজাইন টু বি মাছ চেফাৰ চিপাৰ এণ্ড মোৰ একচেপ্টেবল টু দ্য পাব্লিক এতিয়া প্লানটো কি হয় ভাবা এটমিক ৰিচাৰ্চ চেণ্টাৰে ডেভেলপ কৰি আছে মডেল লাইক BSMR 200 SMR 55 গভৰ্ণমেণ্টৰ এইমটো হৈছে এটলিষ্ট 5 ইণ্ডিজিনাছ SMR অপাৰেশ্যনেল বাই 2033 আৰু গতিকে গভৰ্ণমেণ্টে শান্তি একখন যে আনিছে তেতিয়াৰ পৰা প্ৰাইভেট ইনভেষ্টমেণ্টৰ কি হৈছে প্ৰাইভেট ছেক্টৰছৰ ইনভেষ্টমেণ্টটো যে বাঢ়িব সেই কথাষাৰ 18 কেইগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ফাৰ্ষ্ট অফ ইটছ কাইণ্ড লাৰ্ণিং কাৰ্ভত 18 কেইগৰাকী কি কৈছে অপনেণ্টছ অফ SMR অফেন ইভালুৱেট কৰে টেকনলজি এটছ ইটছ হাইয়েষ্ট কষ্ট পইণ্ট ফাৰ্ষ্ট অফ এ কাইণ্ড ফেষ্ট মোৰ ৰেলিভেণ্ট ইকনমিক মেট্ৰিকটো কি হ'ব লাগে নোৱাক হ'ব লাগে নোৱাক কষ্ট এচিভ আফটাৰ চিৰিয়েল ফেক্টৰী ফেব্ৰিকেশ্যন মেচিউৰ্ড ছাপ্লাই চেইন ষ্টেণ্ডাৰ্ডাইজ ৰেগুলেটৰী এপ্ৰুভেল ৰিডিউচ কষ্ট অন ৰিপিটেড ডেপ্লয়মেণ্ট এতিয়া এই ইছ্যুটোৰ আমি হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ 3 ষ্টেজ ভিজন ফৰ্মুলা 1950 ডক্টৰ হোমী জাহাংগীৰ বাবাই ডিজাইন কৰিছিল ইণ্ডিয়াৰ ইউনিক 3 ষ্টেজ নিউক্লিয়াৰ পাৱাৰ প্ৰগ্ৰেম ৰিকগনাইজ কৰিছিল যে ইণ্ডিয়া হোল্ড কৰে লিমিটেড ডমেষ্টিক ইউৰেনিয়াম কিন্তু থৰিয়ামৰ ৰিজাৰ্ভ বহুত বেছি আছে গতিকে ডিজাইন কৰিছিল কেনেকৈ থৰিয়ামক ইউজ কৰিব পৰা যায় ষ্ট্ৰেটেজিক আইচলেশ্যন আৰু ইণ্ডিজেনাইজেশ্যনত 1974 পৰা 1994 লেটলৈকে ফ'ল' কৰিছিল পিচফুল নিউক্লিয়াৰ এক্সপ্ল'শ্যন গ্ল'বেল টেকনলজি ডিনাইল ৰিজিম আছিল ফৰ্মেশ্যন অফ নিউক্লিয়াৰ ছাপ্লায়াৰ গ্ৰুপ আইচলেট কৰিছিল কাক ইণ্ডিয়াক ৰেডাৰ দেন ষ্টলিং এইটোৱে স্পাৰ্ক কৰিছিল ডিবেটছ এটা ডিপ ডমেষ্টিক ইণ্ডাইজেশ্যনৰ মাষ্টাৰিং দ্য ইঞ্জিনিয়াৰিং অফ 220 MW এণ্ড 700 MW PHWR প্লেটফৰ্ম আমি ইণ্ডিয়াত দেখিলো চিভিল নিউক্লিয়াৰ অপেনিং 2008ত চাইনিং অফ US ইণ্ডিয়া চিভিল নিউক্লিয়াৰ এগ্ৰিমেণ্ট দেখিলো ৰাইজ অফ সোলাৰ মেট্ৰিক ডিষ্টৰশ্যন মেচিভ পাৱাৰ পাব্লিক আৰু প্ৰাইভেট ইনভেষ্টমেণ্টে ট্ৰিগাৰ কৰিলে সোলাৰ ৰিভলিউশ্যন ইণ্ডিয়াত ড্ৰাইভ কৰিলে জেনেৰেশ্যন টাৰিফ ডাউন টু হিষ্টৰিক ল' ক্ৰিটিকেলিটি অফ দ্য PFBR আৰু SMR পাইভত আমি আফটাৰ 2024 to 2026ৰ মাজত দেখিলো লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাম তেন্তে দেখিও যে ষ্ট্ৰেটেজিক অটনমি আত্মনিৰ্ভৰতা কথা আছে ভাৰ্চেছ মাৰ্কেট ভেলনাৰেবিলিটি কোৰ আৰ্গুমেণ্টটো হৈছে ডাইভাৰ্চিফাইড নিউক্লিয়াৰ ইনক্লুচিভ গ্ৰীডে এংকৰ্ড কৰিব ফিলচফি অফ ৰিয়েল পলিটিক আৰু লং টাৰ্ম এনাৰ্জি ছভাৰেণ্টি যদি এনাৰ্জি ছভাৰেণ্টি থাকে বেলেগৰ ওপৰত যদি আমি ডিপেণ্ড কৰিবলগীয়া নহয় তেন্তে আমাৰ বৈদেশিক নীতিবিলাক কেনেকুৱা হয় আমাৰ নিজৰ ছভাৰেন হয়
পিওৰলি যদি আমি ইম্পৰ্টেড ফিউৱেল ছাপ্লাই বা জিঅ'গ্ৰাফিকেলি কনচেন্ট্ৰেট কম্পনেণ্টৰ ওপৰত কি কৰোঁ ডিপেণ্ড কৰোঁ, তেতিয়া আমাৰ নেশ্যনখন ভালনাৰেবল হয় বা এক্সটাৰ্নেল শ্বকছৰ কাৰণেও ভালনাৰেবল হ'ব পাৰে। গতিকে নিউক্লিয়াৰ এনাৰ্জি পাৰ্টিকুলাৰলি যেতিয়া টাইড হৈ থাকে ডমেষ্টিক থৰিয়াম চাইকেলৰ লগত ই ট্ৰিটছ কৰে এনাৰ্জি ছিকিউৰিটি হিচাপে। এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ, ছ'চিয়েল ডাইমেনশ্যনত নিউক্লিয়াৰ এক্সপানশ্যনৰ কাৰণে কিহৰ দৰকাৰ হয়? কেয়াৰফুল বেলেঞ্চৰ। কিহৰ মাজত? মেক্ৰ' ইকনমিক বেনিফিট আৰু লোকেল ছ'চিয়েল ৰিয়েলিটিজৰ মাজত। লাৰ্জ যদি চেন্ট্ৰেলাইজ ৰিয়েক্টৰছে কেতিয়াবা কি কৰিব ফেচ কৰিবলগীয়া হয়, ইয়াৰ ফলত লোকেল অপজিশ্যন ডিউ টু লেণ্ড একুইজিশ্যনৰ কাৰণে ডিছপ্লেচমেণ্ট হ'ব পাৰে, ছেফটি এনজাইটিছ হ'ব পাৰে। গতিকে SMR অফাৰ কৰে ছ'চিয়েল অল্টাৰনেটিভ এটা। পলিটিকেল ডাইমেনশ্যনত এনাৰ্জি পলিচি সদায় এনাৰ্জি পলিচিৰ কাৰণে কি দৰকাৰ হয়? ক্লিয়াৰ এলাইনমেণ্ট এক্ৰছ ফেডাৰেল ষ্ট্ৰাকচাৰ। লিগেল ডাইমেনশ্যনত লেজিছলেটিভ ফ্ৰেমৱৰ্কটো ইভলভ হৈছে ছিগনিফিকেণ্টলি, নতুনকৈ আমাৰ শান্তি এক্ট আহিছে। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ল'বেল নিউক্লিয়াৰ এনাৰ্জি লেণ্ডস্কেপে হাভিলি ইনফ্লুৱেঞ্চ কিহক কৰে? জিঅ' পলিটিক্সত কৰে। ইকনমিক ডাইমেনশ্যনত যদি চাওঁ, ফাইনেন্সিয়েল ৰিয়েলিটিজ অফ নিউক্লিয়াৰ এনাৰ্জিৰ কাৰণে কিহৰ দৰকাৰ হয়? লুকিং বিয়ণ্ড চিম্পল ইনষ্টলেশ্যন কষ্ট। While traditional যি large scale nuclear power involved হৈ আছিল high upfront capital expenditure, long payback period, SMR কিন্তু financial modelটো লাহেকৈ চেঞ্জ কৰা দেখা গৈছে। লিংকেজেছ আছে NCERT UPSC syllabus, way forward এডপ্ট কৰিব লাগিব ফুল চিষ্টেম ফ্ৰেমৱৰ্ক এটা, clarify and operationalize শান্তি এক্ট এণ্ড ৰেগুলেটৰী ৰিফৰ্ম কৰিব লাগিব, কুইকলি নটিফাই কৰিব লাগিব সাবঅৰ্ডিনেট ৰুলছ কিহৰ আণ্ডাৰ? শান্তি এক্টৰ আণ্ডাৰত, মডাৰ্ণাইজ কৰিব লাগিব AERB's ৰেগুলেটৰী টুল কিট ফৰ মডিউলাৰ ফেক্টৰী বিল্ড ৰিয়েক্টৰ্ছৰ কাৰণে ডেভেলপ কৰিব লাগিব ডমেষ্টিক ফিউৱেল এণ্ড ছাপ্লাই চেইন কেপেবিলিটিছ, পাইলট এণ্ড স্কেল SMR প্ৰজেক্ট ষ্ট্ৰেটেজিকেলি ষ্টাৰ্ট কৰিব লাগিব, হেণ্ডফুল অফ কেয়াৰফুল চুজেন SMR প্ৰজেক্ট ইন ইণ্ডাষ্ট্ৰিয়েল ক্লাষ্টাৰ, এলাইন কৰিব লাগিব নিউক্লিয়াৰ এক্সপানশ্যন উইথ ইণ্ডাষ্ট্ৰিয়েল এণ্ড ৰিজনেল পলিচি। ইয়াতে আমাৰ PYQ দিয়া আছে এই টপিকটোৰ লগত ৰিলেটেড। এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ, মেনি কালাৰ্ছ ইন কালাইডোস্কোপ অফ ডেমক্ৰেচি। এই আৰ্টিকেলটোত অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ডেমক্ৰেচিটো কেনেকুৱা হ'ব লাগে? ডাইভাৰ্চিফাইড হ'ব লাগে। ডেমক্ৰেচি ষ্ট্ৰংগাৰ তেতিয়াহে হয় যেতিয়া ই ভেলিউ কৰে ডাইভাৰ্চিটিক, ডিফাৰেঞ্চেছ আৰু ডাইলগক। ফ'ৰ্চ কৰিব নালাগে মেজৰিটিৰ থিংকিংটো বা ইউনিফৰ্মিটি থিংকিং হ'ব বুলি। লগতে অথৰগৰাকী ইয়াতে শ্বেয়াৰ কৰিছে বহুতো ষ্টৰিজ য'ত নেকি ডিফাৰেঞ্চবিলাকে কি ক্ৰিয়েট কৰে? ক্ৰিয়েটিভিটি, নলেজ এণ্ড নিউ পচিবিলিটিজ। তেওঁ এক্সাম্পল দিছে কালাৰ্ছ এণ্ড ডাইভাৰ্চিটিৰ কথা। চাইণ্টিষ্ট KS কৃষ্ণনে এক্সপ্লেইন কৰিছিল কালাৰ্ছ আৰ নট জাষ্ট লেভেল হিচাপে, কিন্তু কণ্টেইন কৰে বহুতো ইয়াৰ শ্বেডছ থাকে, মিনিংছ থাকে বুলি। এইটোৱে শ্ব' কৰে যে ডাইভাৰ্চিটি সদায় ৰিচ হয় ষ্টেণ্ডাৰ্ডাইজেশ্যনতকৈ। ট্ৰেডিশ্যনেল ডাই মেকিঙত এনভাইৰমেণ্টেলিষ্ট CV শেষাদ্ৰীয়ে কি শ্ব' কৰিছিল? কি ধৰণে ট্ৰেডিশ্যনেল নেচাৰেল ডাই ৰিপ্ৰেজেণ্টেড নট অনলি এ কালাৰ কিন্তু হোল কালচাৰ, লাইভলিহুড, নেটৱৰ্ক অফ ৰিলেশ্যনশ্বিপ। প্ৰিজাৰ্ভিং ডাইভাৰ্চিটি মানে কি হয়? প্ৰিজাৰ্ভিং এই লিভিং ট্ৰেডিশ্যনবিলাক। ছায়েন্স এণ্ড বায়'ডাইভাৰ্চিটিৰ ক্ষেত্ৰত তেওঁ এটা ষ্টৰি কৈছে, ষ্টৰি অফ চাইণ্টিষ্ট নিকোলাই ৱেভিলভৰ কথা কৈছে, য'ত নেকি হাইলাইট কৰিছে ইম্পৰ্টেঞ্চ অফ প্ৰটেক্টিং ডিফাৰেণ্ট প্লান্ট ভেৰাইটিজ। ডাইভাৰ্চিটি যদি নেচাৰত থাকে আৰু থকাটো এচেঞ্চিয়েল, এইকাৰণে হয় ফুড ছিকিউৰিটি আৰু ফিউচাৰ ইন'ভেশ্যনৰ কাৰণে। গতিকে ডাইভাৰ্চিটি বিশেষকৈ ডেমক্ৰেচিত লাগে, গতিকে তেওঁ লিখিছে মেনি কালাৰ্ছ ইন কালাইডোস্কোপ অফ ডেমক্ৰেচি বুলি। লগতে তেওঁ লেংগুৱেজ আৰু ট্ৰান্সলেশ্যনৰ কথা কৈছে। ৰাইটাৰ UR অনন্তমূৰ্তিয়ে আৰ্গু কৰিছিলে যে ট্ৰান্সলেশ্যনে হেল্প কৰে ডিফাৰেণ্ট কালচাৰ্ছ কমিউনিকেট কৰিবৰ কাৰণে হুৱাইল কিপিং দেয়াৰ ইউনিকনেছ এলাইভ। মাল্টিপল ভাৰ্চন অফ ষ্টৰিজ লাইক ৰামায়ণে এনৰিচ কৰে, উইক নকৰে, ই এনৰিচ কৰে। মেমৰি এণ্ড কালচাৰৰ থিংকাৰ আনন্দ কুমাৰাস্বামীৰ কথা কৈছে। কুমাৰাস্বামীয়ে ক্ৰিটিচাইজ কৰিছিল মিউজিয়ামক, কিয়নো when they freeze culture into static object, culture should remain living, evolving আৰু connect to people's memories and experience বুলি তেওঁ কৈছিল। গতিকে ডেমক্ৰেচি অকল ইলেকশ্যনৰ বিষয় নহয়, মেজৰিটি ৰুল নহয়, ই ডিপেণ্ড কৰে কেনেকুৱা ধৰণে ৰেচপেক্ট কৰে ডিফাৰেঞ্চেছক, এনকাৰেজ কৰে ডাইলগত, প্ৰিজাৰ্ভ কৰে কালচাৰ এণ্ড ইকলজিকেল ডাইভাৰ্চিটি আৰু ক্ৰিয়েটিং স্পেচ ফৰ মেনি ভইচেছ এণ্ড ট্ৰেডিশ্যন বুলি ইয়াতে মেইনলি অথৰগৰাকীয়ে উল্লেখ কৰিছে। এতিয়া
লগতে ইনকমপ্লিটনেছ অফ দ্য ফ্ৰেঞ্চ ৰিভলিউচনাৰী শ্লোগানৰ কথা কৈছে লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি যদিও ফাউণ্ডেশ্যনেল হয় ইনচাফিচিয়েণ্ট হয় উইদাউট ছেকেণ্ড ট্ৰাইংগলটো কি হয় ডাইভাৰ্চিটি ডিফাৰেঞ্চ ডাইলগ গতিকে ফাৰ্ষ্ট যিটো ট্ৰাইড হয় লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটিয়ে এড্ৰেছ কৰে ইণ্ডিভিজুৱেল ৰাইটছ আৰু ছ'চিয়েল ছলিডাৰিটি আৰু ডাইভাৰ্চিটি ডিফাৰেঞ্চ আৰু ডাইলগে কি এড্ৰেছ কৰে ৰিলেশ্যনছ ৰেচনেল এণ্ড ক্ৰিয়েটিভ ডাইমেনশ্যন য'ত নেকি পলিটি এলাইভ থাকে আৰু প্লুৰেল থাকে ইলেক্ট্ৰেল ডেমক্ৰেচিছ ড্ৰিফ্ট টুৱাৰ্ড মেজৰিটেৰিয়ানিজম যেতিয়া লজিক অফ নাম্বাৰ বিকামছ অল কনজিউমিং ইলেক্ট্ৰেল পলিটিক্স টাৰ্ণ ইনটু পাৰ্চুট অফ পাৰ্মানেণ্ট মেজৰিটি গতিকে এইটো ডিছমিছ কৰে স্পেচ কাৰ মাইনৰিটি ভইচেছ ৰিজনেল এছপিৰেশ্যনৰ ডিচেণ্টিং ইমাজিনেশ্যনৰ differences instead of being engine of democratic dynamism acquires a sense of importance বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে গতিকে বাকি ট্ৰান্সলেশ্যন এজ ক্ৰিয়েটিভ মিডিয়েশ্যন অফ ভাৰ্নেকুলাৰ ডিফাৰেঞ্চ হয় ট্ৰান্সলেশ্যনে কি কৰে লোকেল আৰু ভাৰ্নেকুলাৰ যি ষ্টৰী তেওঁলোকক ফুল পাৱাৰ দিয়ে মেমৰিটোক আমি গুৰুত্ব দিব লাগে মিউজিয়ামতকৈ কাৰণ লিভিং কালচাৰ হয় need for a new social contract among the oral, textual and dialogue. Modern information regime to privilege করে textual and the digital. কিন্তু oral memory, knowledge of tribal elder, folk performers, craft communities remain critical source of information. Right to information যেটা ignore করে orality, incomplete. Poor in historical and future understanding, civil society must defend this information knowledge system বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে আমি প্ৰি কলনিয়েল আৰু কলনিয়েল এনকাউণ্টাৰ্ছত ইণ্ডিয়াৰ ছ'চিয়েল ফেব্ৰিকটো ট্ৰেডিচনেলি মাৰ্ক বাই ইমেন্স লেংগুইষ্টিক ৰিলিজিয়াছ এণ্ড কালচাৰেল প্লুৰেলিটি ব্ৰিটিছৰ কলনিয়েলিজমত কিন্তু ইন্ট্ৰডিউচ কৰা হৈছিল হোমোজেনাইজিং টেণ্ডেঞ্চিটো ইউনিফাইড লিগেল কোডছ ইংলিছ এজ দ্য এডমিনিষ্ট্ৰেটিভ লেংগুৱেজ চেন্সাছ ক্লাছিফিকেশ্যন ডেট ৰিজিডিটিজ কাষ্ট এণ্ড কমিউনিটি nationalist assertion and vernacular imagination independence movement witness korile vigorous cultural revival through vernacular language folklore collection celebration on folk traditions post independence nation building and standardization drive nehruvian state focus kore heavy industrialization scientific temper national integration rise of translation studies and recovery of oral tradition from 1980 onwards scholars like A.K. Ramanujan with his essay 300 Ramayanas U.R. Ananthamurthy a foregrounded creative role of translation, diversity of telling, contemporary challenge to give a digital monoculture or majoritarian nationalism. গতিকে difference of respect কৰা diversity থকাটো democracy কাৰণে important হয় লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ প্লুৰেলিষ্টিক অন্টলজি ভিউটো হৈছে ৰিয়েলিটি ইজ ইটছেল্ফ ইজ মাল্টিপল এতিয়া ইয়াতে কোনো দেয়াৰ ইজ নট ওৱান কাৰেক্ট ভাৰ্চন অফ ৰামায়ণা nor one ideal democracy গতিকে ৰিয়েলিটিটো কি হয় মাল্টিপল হয় দিছ এন্টি এসেনশিয়ালিষ্ট চেঞ্জে হোল্ড কৰে আইডেন্টিটিজ এণ্ড ট্ৰুথছ ইমাৰ্জ ৰিলেশ্যনেলি through dialogue among differences. Poetic as a mode of knowing. Face poetics of difference. Boro ki karu pra kara hoise Aristotle concept of poesis, making বা creating. Democracy etu mane hoise je collective life কেনেকুৱা হয় continuously made through creative art দ্বাৰা storytelling, translation, performance rather than merely administered through rules. গতিকে এইটোৱে contrast কৰে with technocratic logic of numbers or critique of instrumental rationality and majoritarianism text shares কৰিছে frankfurter schools concern dot এটা exclusive focus on numbers efficiency standardization erode কৰে ethical life to যেতিয়া democracy becomes machine for producing electoral majorities it lose কৰে capacity to cultivate phronesis practical wisdom and care for the concrete particular Multidimensional analysis যেতিয়া social dimensionত enforcing cultural uniformity সদায় societyখন fragment কৰি তোলে আৰু ইয়াৰ পাছতে লাহেকে আমি কি দেখো majoritarian linesত societyটো যোৱা
আৰু মাইনৰিটিজ যি আইডেন্টিটি তাক ভেলিডেট নকৰা এনেকুৱা ধৰণৰ হয়তো কি হ'ব পাৰে ছ'চাইটিত কনফ্লিক্ট আহিব পাৰে পলিটিকেল ডাইমেনশ্যনত হেল্ডি ডেমক্ৰেচিয়ে কেনট বি ৰিডিউচ টু এ মেজৰিটেৰিয়ান নাম্বাৰ গেম লিগেল আৰু কনষ্টিটিউচনেল ডাইমেনশ্যনত ইণ্ডিয়ান কনষ্টিটিউচনে প্ৰটেক্ট কৰে প্লুৰেলিজম কিহৰ দ্বাৰা আৰ্টিকল 29 আৰু 30 দ্বাৰা লগতে এক্সপেনচিভ ইণ্টাৰপ্ৰিটেশ্যন অফ আৰ্টিকল 21 International dimension in India, global soft power historically been anchored হৈ আছে identity as a syncretic civilization and democracy হিচাপে economic dimension preserving diversity directly safeguard কৰে traditional livelihood ইয়াতে NCERT linkages UPSC syllabus way forward establish an orality and heritage protection framework এতিয়া state expand কৰিব লাগে information policies to include কৰিব লাগে right to orality incentivize agro-biodiversity, move beyond high-yielding monoculture model, insulate and support civil society institution, protect grassroots organization, craft cooperatives, independent minority, implement a translation-centric educational curriculum. ইয়াতে PYQ দিয়া আছে এই আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়াছ হিল ষ্টেচন নিড লিগেল পাৰ্চনহুড ইয়াতে আৰ্টিকেলটোত অথৰগৰাকীয়ে আৰ্গু কৰিছে যে ইণ্ডিয়াৰ যি হিল ষ্টেচন হয় আৰু মাউণ্টেইন ইক'চিষ্টেম হয় ইয়াক কি দিব লাগে লিগেল পাৰ্চনহুড দিব লাগে তাৰমানে তেওঁলোকক এই মাউণ্টেইনছ আৰু হিলক লিগেল ৰাইটছ দিব লাগে আৰু কুড বি ৰিপ্ৰেজেণ্ট ইন কোৰ্ট এনেকুৱা ধৰণৰ ৰাইট দিব লাগে চিমিলাৰ টু হাউ ৰিভাৰ্ছ আৰু নেচাৰেল এৰিয়া কিছুমান কাণ্ট্ৰিত যেনেকুৱা ধৰণে ৰাইটছ দিয়া হয় তেনেকে ইণ্ডিয়াটো দিব লাগে বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে যেনেকৈ মছুৰী হৈ গ'ল নেইনিতাল চিমলা উটি ফিজিকেলি লাহে লাহে কিয়নো কলাপছ হৈ গৈছে অথৰগৰাকীয়ে কৈছে যে কিহৰ কাৰণে অভাৰ টেৰৰিজমৰ কাৰণে আনৰেগুলেটেড কনষ্ট্ৰাকশ্যনৰ কাৰণে ক্লাইমেট চেঞ্জৰ কাৰণে গতিকে বিউৰ'ক্ৰেচিছ আৰু পলিটিকেল ডিপাৰ্টমেণ্টছেও এতিয়া কি হৈছে ফেইল কৰিছে প্ৰটেক্ট কৰিবৰ কাৰণে এই হিল ষ্টেচন আৰু মাউণ্টেইনছক গতিকে অথৰগৰাকীয়ে কৈছে লিগেল পাৰ্চনহুড দিবৰ কাৰণে আৰু লগতে তেওঁ কৈছে যে মেনেজ কোনে কৰিব পাৰ্মানেণ্ট ইণ্ডিপেণ্ডেণ্ট গাৰ্জিয়ান অফ কাউন্সিল য'ত নেকি চাইণ্টিষ্টসকল থাকিব লোকেলসকল থাকিব যিয়ে ডিফেণ্ড কৰিব তেওঁলোকক কোৰ্টত এতিয়া ৰেগুলাৰ লয় কিয় কাম কৰা নাই অথৰগৰাকীয়ে কৈছে যে কোৰ্টছে অনলি ষ্টেপ কেতিয়া কয় আফটাৰ ডিজাষ্টাৰ হেপেন্স লেণ্ডশ্লাইড হ'ল ফ্লাডছ হ'ল তাৰপিছতে প্ৰ'এক্টিভলি নকৰে ফাৰ্ডাৰ মই যেতিয়া কোৰ্টে এপইণ্ট কৰে গভমেণ্টক গাৰ্জিয়ান অফ নেচাৰ হিচাপে ফেইল কৰে এতিয়া ষ্টেট এটাই ইফেক্টিভলি চু কৰিব কাৰণে ষ্টেটে নিজকে আকৌ চু কৰিব কাৰণে তেওঁলোকে ফেইল কৰে গতিকে এইটো ষ্ট্ৰাকচাৰটোৱে ফ্লড হয় বুলি কৈছে গতিকে ইণ্ডিপেণ্ডেণ্ট কাউন্সিল যিটোৱে এক্ট কৰে লিগেল ভইচ মাউণ্টেইনৰ কাৰণে যদি প্ৰজেক্ট এটা হাৰ্ম কৰিছে এনভাইৰনমেণ্টটো এই কাউন্সিলখনে ইনষ্টেণ্টলি যাতে ব্লক কৰিব পাৰে বা লিগেল একশ্যন ল'ব পাৰে ইয়াকে কি কৰিব লাগে বনাব লাগে বা ক্ৰিয়েট কৰিব লাগে বুলি অথৰগৰাকীয়ে কৈছে এতিয়া ক্ৰাইচিছৰ কথা যদি কৈছে মেনশ্যন কৰিছে তেওঁ কৈছে যে নেচাৰ ইজ চেণ্ডিং ডিষ্ট্ৰেছ ছিগনেল ফিজিকেল কলাপছ হৈছে লেণ্ডশ্লাইড আমি যোশীমাথত কি দেখিলো ছিংকিং ফাউণ্ডেশ্যন কলাপছিং শ্লপছ লগতে ইকলজিকেল ষ্ট্ৰেইন দেখিলো ৱাটাৰ ষ্টৰেজ শ্বৰ্টেজ ফৰেষ্ট ফায়াৰ্ছ দেখিলো নেইনিতালত ছাফোকেটিং লেকছ কজেছ কি হয় মেচিভ ইনফ্লাক্স অফ টুৰিজম বাম্পাৰ টু বাম্পাৰ ট্ৰাফিক আমি দেখিছো এগ্ৰেছিভ আনৰেগুলেটেড কনষ্ট্ৰাকশ্যন দেখা গৈছে এতিয়া লিগেল পাৰ্চনহুডৰ কনচেপ্টটো কি যদি আমি চাওঁ লিগেল পাৰ্চনহুড মানে ট্ৰিট কৰা এটা ইক'চিষ্টেমক প্ৰপাৰ্টি হিচাপে নহয় লিভিং লিগেল এণ্টিটি হিচাপে যেনেকৈ কৰ্পৰেশ্যন হয় হিউমেন বিং যেনেকুৱা হয় গ্ল'বেলৰ এক্সাম্পল যদি চাওঁ তেন্তে অথৰগৰাকীয়ে পইণ্ট কৰিছে নিউজিলেণ্ডৰ কথা যিয়ে ছাকচেছফুলি গ্ৰান্টেড কৰিছে লিগেল পাৰ্চনহুড কাক হুৱাংগুই ৰিভাৰক টে উৰেৱাৰাৰ ফৰেষ্টক আৰু মাউণ্ট তাৰানাকি কেনেকুৱা ধৰণে ৱৰ্ক কৰে তাত এই ইক'চিষ্টেম বিলাকৰ লিগেল গাৰ্জিয়ান হাফ ফ্ৰম লোকেল ইণ্ডিজিনাছ ট্ৰাইবছ হাফ ফ্ৰম গভমেণ্ট ডিচিশ্যন ৰিগাৰ্ডিং কনষ্ট্ৰাকশ্যন টুৰিজম এইবোৰ পুছ কৰিব নোৱাৰে উইদাউট ফুল এগ্ৰিমেণ্ট উইথ দিছ গাৰ্জিয়ান কাউন্সিল গতিকে অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াও কি কৰিব পাৰে এনেকুৱা ধৰণে আমি ষ্টেপ ল'ব পাৰো এতিয়া ইণ্ডিয়াই ট্ৰাই কৰিছিল 2017 চনত অকণমান চিমিলাৰ এনেকুৱা ইনিচিয়েটিভ ল'বলৈ উত্তৰাখণ্ড হাইকোৰ্টে ডিক্লেয়াৰ কৰিলে এণ্টায়াৰ হিমালয়ান ইক'চিষ্টেমক লিগেল পাৰ্চন হিচাপে কিন্তু ষ্টেটে ফেইল কৰিলে
এপইণ্ট কিয়নো সোল গাৰ্জিয়ান কোন আছিল ষ্টেটে আছিল পিছত কন্ট্ৰাডিকশন হৈ গ'ল যেতিয়া গভৰ্ণমেন্টৰ বডিটোৱে প্ৰমোট কৰে বা এলাউ কৰে ডেভেলপমেন্ট প্ৰজেক্ট এটা এনভাইৰনমেন্টক হাৰ্ম কৰিব পাৰে গতিকে ষ্টেটক গাৰ্জিয়ান হিচাপে মানিলে কি হয় চু কৰিব নোৱাৰে ষ্ট্ৰাকচাৰেলি ফ্ল হৈ যায় প্ৰপ'জ ফ্ৰেমৱৰ্কটো গাৰ্জিয়ান কাউন্সিল এখনৰ কথা 18 গৰাকীয়ে মেনচন কৰিছে ক্ৰাইচিছ অফ ফ্ৰেজাইল হিল ষ্টেচনৰ কথা তেওঁ কৈছে ফেইলিয়াৰ অফ 2017 ষ্টেট এজ এ গাৰ্জিয়ান মডেলৰ কথা কৈছে নিউজিলেণ্ডৰ অল্টাৰনেটিভৰ কথা তেওঁ ক'লে যিহেতু মই এইবিলাক অলৰেডি মেনচন কৰিছো এতিয়া নিউজিলেণ্ডৰ যিটো ছাকচেছ অফ দিছ মডেল ৰিলাই হৈ আছে দুটা ষ্ট্ৰাকচাৰেল পিলাৰ্ছৰ কাৰণে 18 গৰাকীয়ে কৈছে প্ৰথম পিলাৰ্ছটো কি হয় বাইপাৰ্টাইট মাল্টি ষ্টেক হোল্ডাৰ গাৰ্জিয়ানছে ড্ৰন প্ৰপৰ্চনেলি ফ্ৰম ইণ্ডিজিনাছ কমিউনিটিৰ পৰা আছে আৰু লগতে গভৰ্ণমেন্টৰ সাইন্টিফিক এক্সপাৰ্টসকল আছে ইনসুলেশ্যন ফ্ৰম পলিটিকেল ৰিজিমত এই গাৰ্জিয়ান কাউন্সিলে ফাংচন কৰে ইণ্ডিপেণ্ডেণ্ট ষ্টেচুটৰী বডি হিচাপে ডেভেলপমেন্ট প্ৰপ'জেল গতিকে অভাৰৰাইড কৰিব নোৱাৰে কাউন্সিলৰ ইকলজিকেল মেণ্ডেট বা কাউন্সিলে যিটো ডিচিশ্যন দিয়ে তাক হিষ্টৰিকেল ইভলিউশ্যন যদি চাওঁ কলনিয়েল এৰাই সময় ইনষ্টিটিউচনেলাইজড এক্সট্ৰেকশ্যন আমি দেখিছিলো ব্ৰিটিছ ৰাজত ৰিভিউ কৰিছিল ইণ্ডিয়াক মণ্টেন লেণ্ডস্কেপ থ্ৰু এ ডুৱেল লেন্স ইকনমিক এক্সট্ৰেকশ্যন হৈছিল কলনিয়েল কমফৰ্টৰ কাৰণে ইণ্ডিয়ান ফৰেষ্ট এক্ট আহিল 1865 1878 চিষ্টেমেটিকেলি ডিছমেণ্টেল কৰিলে কমিউনিটি লেড কাষ্টমাৰী কনজাৰ্ভেশ্যন প্ৰেক্টিছবোৰ কনষ্টিটিউচনেল লেজিছলেটিভ এৰা 70 পৰা 80 দেখিলো 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টত formally introduced কৰিলে environmental obligation into the constitution under article 48A DPSP লগতে article 51A clause D fundamental duties making it to a duty of every citizen to protect natural environment ঠিক তেনেকুৱা ধৰণে গোবৰ্ধন কেছত সুপ্ৰিম কোৰ্টে ফান্ডামেন্টালি ৰিডিফাইন কৰিলে ফৰেষ্ট according to its dictionary meaning ইকনমিক টাৰ্ণ এণ্ড ৰাইট অফ নেচাৰ 2017 পৰা আমি প্ৰেজেণ্টলৈকে এতিয়া দেখি আছো লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে প্ৰগ্ৰেছন অফ ৰাইট হিষ্টৰিকেলি লটো কণ্টিনিউৱেলি এক্সপাণ্ডেড হৈছিল ডেফিনেশ্যন কিহৰ ওপৰত পাৰ্চন হিচাপে কাক কাউণ্ট কৰা হয় সেইটোৰ ওপৰত এতিয়া পাষ্ট সময়ত এনস্লেভ যি পিপল আছিল উইমেন যি আছিল ইণ্ডিজিনাছ পপুলেশ্যনক ডিনাই কৰা গৈছিল লিগেল পাৰ্চনহুড ল'বৰ কাৰণে আৰু তেওঁলোকক ট্ৰিট কৰিছিল প্ৰপাৰ্টি হিচাপে গতিকে লিগেল চিষ্টেম যেতিয়া মেচিয়ৰ হ'ল তেওঁলোকে ৰিকগনাইজ কৰিলে এটা এণ্টিটি ডাজ নট নিড টু বি হিউমেন টু হোল্ড লিগেল ৰাইটছ বুলি কৰ্পৰেশ্যন মিউনিচিপালিটিজ এইবিলাকেও লিগেল এণ্টিটি পালে create to manage complex interaction extending this logic to an ecosystem natural step হয় legal evolution গতিকে ই moves কৰে এটা mountain from being an object of the law to a subject of the law এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইসিছত সোশিয়াল ডাইমেনশ্যনত প্ৰিভেনশ্যন অফ ক্লাইমেট ডিসপ্লেসমেন্ট আনৰেগুলেটেড ডেভেলপমেন্ট যদি হয় ফ্ৰেজাইল টেৰেন যদি ক্ৰিয়েট কৰে সেভিয়াৰ ভালনাৰেবিলিটি ক্লাইমেট ৰিফিউজি ইয়াৰ পৰা ওলাই তাৰ ফলত কি হয় সেটেলমেন্টত খেলি মেলি হয় যেনেকৈ জোশীমাথত দেখিছো প্ৰটেক্টিং স্লপস ডাইৰেক্টলি সেফগাৰ্ড কৰে হিউমেন কমিউনিটিক পলিটিকেল ডাইমেনশ্যনত ইনসুলেশ্যন ফ্ৰম শৰ্ট টাৰ্ম ইলেকশ্যন সাইকেল লোকেল পলিটিকেল বডিয়ে ফেচ কৰে ৰেগুলাৰ প্ৰেছাৰ ক্লিয়াৰ কৰিবৰ কাৰণে ইলিগেল হোটেলছ এক্সপান্ড কৰে কমাৰ্চিয়েল জোনিং ৰিলেক্স বিল্ডিং কোডছ টু স্যাটিসফাই লোকেল বিজনেছ ইণ্টাৰেষ্ট বিফৰ ইলেকশ্যন গতিকে এইবিলাকত অলপ কনফ্লিক্ট হৈ আহে ইণ্টাৰষ্টেট গভৰ্নেন্স কোঅপাৰেশ্যনৰ প্ৰয়োজন হয় লিগেল ডাইমেনশ্যনত ৰিজলভিং লোকাল ষ্টেণ্ডাৰ্ড অবষ্টেকল এটা আছে হিষ্টৰিকেলি চিটিজেনছ বা এনজিঅ'ছ বিলাকে প্ৰুভ কৰিব লাগে পাৰ্চনেল ইনজুৰি অৰ ৰিলাই অন ব্ৰড পাব্লিক ইণ্টাৰেষ্ট ফ্ৰেমৱৰ্ক এটা এনভাইৰনমেণ্টেল ইছ্যুজ টু কোৰ্টৰ কাৰণে লিগেল পাৰ্চনেলিটিয়ে গিভছ কৰে এন ইক'চিষ্টেম ডাইৰেক্ট ষ্টেণ্ডিঙত এতিয়া ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত এলাইন হয় গ্লোবেল প্ৰেচিডেন্স ইমপ্লিমেণ্ট যদি কৰা যায় ইণ্ডিপেণ্ডেণ্ট গাৰ্জিয়ানশ্বিপ এলাইন হয় ইণ্ডিয়া ইনোভেটিভ গ্লোবেল ফ্ৰেমৱৰ্ক ইনক্লুডিং ইকুৱেডৰৰ কনষ্টিটিউচনেল ৰিকগনিশ্যন অফ পঞ্চামামা আৰ্থ মাদাৰ আৰ্থ আৰু বলিভিয়াছ ল অফ দ্য ৰাইট অফ মাদাৰ আৰ্থ এতিয়া এনচিআৰটি লিংকেজেছ দি আছে ইউপিএছচি চিলেবাছ দি আছে ৱে ফৰৱাৰ্ডত আমি যদি চাওঁ লিগেলাইজ লেজিছলেটিভ বেকিং ফৰ গাৰ্জিয়ান কাউন্সিলৰ কাৰণে লেজিছলেটিভ বেকিং লাগিব পাইলট দ্য মডেল ইন হাই ষ্ট্ৰেছ জোনত যেনেকে নৈনিতালত কৰিব লাগিব ইণ্টিগ্ৰেট কেৰিং কেপাচিটি ইনটু লিগেল মেণ্ডেট ষ্ট্ৰেংথ এণ্ড কমিউনিটি কো মেনেজমেণ্ট এইকেইটা আমাৰ সলিউশ্যন হয় ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ মনিটাৰী ইমপ্লিকেশ্যনছ অফ RBI সাবপ্লাছ ট্ৰান্সফাৰ ইয়াতে 18 গৰাকীয়ে উল্লেখ কৰিছে
যে যেতিয়া RBI ট্ৰান্সফাৰ কৰিছে RBI বৰ্তমান আমি কি দেখিছো ট্ৰান্সফাৰ কৰা দেখিছো কালে গভৰ্ণমেণ্ট অফ ইণ্ডিয়ালৈ সাৰপ্লাস প্ৰফিট কিমান 2,86,588 crore 2025-26 এইটো ফাইনেন্সিয়েল ইয়াৰৰ ডেটা হয় ঠিক তেনেকুৱা ধৰণে আগতেও RBI আমি ট্ৰান্সফাৰ কৰা দেখিছো গভৰ্ণমেণ্ট অফ ইণ্ডিয়ালৈ ইয়াৰ ফলত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কেনেকুৱা ধৰণৰ সুবিধা হ'ব ইয়াকে অথৰ কেইগৰাকী ইয়াত আৰ্টিকলটোত মেনশ্যন কৰিছে এতিয়া কোৰ্ট হেচিছটোৱে হৈছে যে চেন্ট্ৰেল আৰ্গুমেণ্টটোৱে কি কৰে মেচিভ সাৰপ্লাস ট্ৰান্সফাৰ যিহেতু কৰা দেখা গৈছে RBI ৰ পৰা ই প্ৰভাইড কৰে এটা ক্ৰিটিকেল নন টেক্স ৰেভিনিউ লাইফলাইন কাৰ কাৰণে চেন্ট্ৰেল গভৰ্ণমেণ্টৰ কাৰণে বৰ্তমান সময়ত আমি দেখিছো যে ৱেষ্ট এছিয়া ক্ৰাইচিছৰ ফলত আমাৰ অৰ্থনীতিত অলৰেডি ইম্পেক্ট পৰিছে গতিকে নন টেক্স ৰেভিনিউৰ নিচিনা আমি যদি গভৰ্ণমেণ্টে যদি ৰেভিনিউ পায় এইটো লাইফলাইন দিয়ে কিয়নো কেৰি কৰে প্ৰফাউণ্ড অফ এন আনএড্ৰেছ মানিটাৰী কনচিকুৱেঞ্চেছ এই ট্ৰান্সফাৰ বিলাকে অল্টাৰ কৰে ষ্ট্ৰাকচাৰেল কম্পজিশ্যন RBI's বেলেন্স শ্বীটটোত আৰু ডাইৰেক্টলি এক্সপান্ড কৰে ৰিজাৰ্ভ মানি আৰু ইন্ট্ৰডিউচ কৰে আমাৰ ফাইনেন্সিয়েল সিস্টেমত লিকুইডিটি ইনটু বেংকিং সিস্টেম কনসিকুৱেন্টলি ফিস্কেল ৰিলিফ থাকে ষ্টেটৰ কাৰণে কিয়নো ধাৰ কৰিব লগা হোৱা নাই বা বেলেগৰ পৰা ল'ব লগা হোৱা নাই ই এক্সপানচনাৰী মনিটাৰী force that requires meticulously sterilization by central bank কি supporting point ত mega transfer trend এটা দেখিছো 2025-26 ত কৰিছে 0.83% of GDP build কৰিছে directly upon robust transfer 2025-26 ত আমি দেখিছিলো 23-24 ত দেখিছো drivers of high central bank revenue কিয়নো gross income RBI বাঢ়িছে 26.42% heavily কিহৰ কাৰণে international dynamics ৰ কাৰণে income foreign sources or price constitutes a staggering 76% of total income primarily due to active profitable gains or redemption foreign security karne prudential accounting compliance despite large payout RBI kintu strictly mani solise bimal jalanor economic capital framework to showed up defense system transfer korise nijor karneo 1 lakh approximately crore contingency risk buffer hisabe massive 143% increase kora dekha goise previous year retention or pura successfully lock korise amar contingent risk buffer at a safe reasonable 6.5% of its total balance sheet monetary accounting transmission before transfer surplus sits quietly within RBI's internal reserve as a non monetary liquid liability counter perspective ইয়াতে যদি চাও counter argument raise কৰে flex over structural dependency transfer account কৰে 43% of government's entire budget non tax revenue collection to গটিকে over reliance হলে হয়তো পিছলৈ এটো problem হ'ব পাৰে historical evaluation যদি আমি এই টপিকটো চাও তেন্তে দেখিম প্ৰি ইন্ডিপেন্ডেন্সত RBI established 1935 ত হৈছিল private shareholders bank began হিচাপে began হৈছিল section 46(7) originally mandate কৰে after paying a fixed limited dividend to its private equity shareholder remaining residual profit কাক দিব লাগে governor general in council ক দিব লাগে কৈছিল discretionary reserve era 1950 পৰা start হল RBI follow কৰিলে deeply conservative approach এটা routinely carve out কৰিলে significant chunks of it annual net income and routed them into internal statutory fund such as national industrial credit Malegan committee paradigm shift দেখিলো modern conflict over capital reserve gained traction 2013 constitution of HM Malegan committee panel to conclude কৰিলে যে because RBI already build up কৰিছে adequate internal reserve no longer pressing need to directly profit or statutory fund every year গটিকে RBI transfer কৰিব ধৰিলে 100% of its allocable net disposable income to the government আৰু আমি এতিয়া বৰ্তমানৰ এৰাটো পাইছিলগৈ NCERT linkages UPSC syllabus way forward on institutionalization of the liquidity sterilization corridor earmark কৰিব লাগে surplus for productive capital expenditure securing the integrity of the economic capital framework enhance non-tax revenue diversification joint analytical reporting framework এটা আমাৰ PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ